গুড মৰ্নিং তিৰিচলি আপিহাত সকলে বহি যা মই আজি তোহাৰ ড্ৰাইভাৰ ডিম্পু বৰুৱা আৰু আজি আমি উৰিম নলবাৰীৰ পৰা ডাইৰেক্ট ডিব্ৰুগড়ত দেখি সবে সিট বেল্ট মাৰিলো কাৰণ ৰাস্তা ঠেকচা বলে তো টাৰ্বুলেন্স অলপ বেছি হ'ব পাৰে এইফালে সব ঠিকে আছে প্লেনখন অলপ পুৰণা হৈছে নো টেনচন আৰু এটো 3 নম্বৰ ডিগ্ৰীত ৰাখবা লাগব ডিব্ৰুগড় পাব তো আপোনালোকে ৰেডি থাকক মই উৰবা ৰেডি মোৰ লগত কো পাইলট আছে তোৰ নাম কি কিংকৰ চৌধুৰী ছাৰ তুই কিতে কোঠা লাইছাস লৈছা মই ভোজকাই পাৰা এভিয়েশ্যন চেণ্টাৰৰ পৰা শিকি কিংকৰ আৰু মই আপোনালোকক প্ৰায় 1.5 ঘণ্টাৰ ভিতৰতে ডিব্ৰুগড় পৌঁছে দিম আৰু আপোনালোকৰ কেবিনত আজি বম এটা আপি আছে নো টেনচন ইয়াৰ জষ্টেছ আছে কিংকৰ হেন্ডেল ধৰ আৰু এনেকে আমাৰ যাত্ৰা আৰম্ভ কৰিলো আকাশত উৰি গেল আমাৰ উৰাজাহাজ আৰু এই লাল বটন দেখছ না হাউ টিভি লাগছিল वो बटन दबाने से मेन इंजन बंद हो जाता है।